নমস্কার বন্ধু বান্ধবীসকল, আজি আমি ITI বিষয়ক আৰু এটা ভিডিঅ' লৈ আহিছোঁ। এই ভিডিঅ'ত আমি আলোচনা কৰিম যে ITI এডমিশ্যনৰ যিটো পৰ্টেল, সেই পৰ্টেলটোৰ নাম কি, পৰ্টেলটো কেনেকৈ আপোনালোকে অপেন কৰিব আৰু ক'ত কি লিংক পোৱা যাব। তো আপোনালোকে প্ৰথমতে আপোনালোকৰ যিটো গুগল ব্ৰাউজাৰ, সেই ব্ৰাউজাৰটো আপোনালোকে কি কৰি ল'ব পাৰে, অপেন কৰি ল'ব পাৰে, ঠিক আছে। আৰু সেই বছৰত আপোনালোকে চাৰ্জ কৰিব ITI আসাম বুলি, আৰু ITI আসাম বুলি চাৰ্জ কৰাৰ লগে লগে আপোনালোকৰ তাত এনেকুৱা এটা অপশ্যন চলি আহিব, আৰু ইয়াতে যিটো ফাৰ্ষ্ট অৱস্থান যিটো আছে আপোনাৰ লিংক, সেইটোৱে হ'ব ইয়াৰ মেইন অফিচিয়েল ৱেবছাইট। আৰু এই ৱেবছাইটত যোৱাৰ লগে লগে আপোনালোকৰ তাত এনেকুৱা এটা অপশ্যন খুলি আহিব, আৰু ইয়াতে কি থাকিব, আটাইখিনি ডিটেইলছ ইয়াতে দিয়া থাকিব। এতিয়া ইয়াতে বৰ্তমানলৈ কি অহা নাই, যে 2022 চনৰ যিটো ন'টিফিকেশ্যন সেইটো এতিয়ালৈ অহা নাই, নহাৰ কাৰণটো একুৰেট মই ক'ব নোৱাৰিম, কিন্তু হয়তো যিহেতু অহা 1 আগষ্টৰ পৰা ITIৰ যিটো এক্সাম হ'ব, সেই এক্সামৰ কাৰণে হয়তো তেওঁলোকে অলপ লেট কৰি আছে। এক্সামটো যিহেতু হ'ব আৰু এক্সামৰ পিছে পিছে হয়তো এক্সামটো শেষ হোৱাৰ লগে লগে কি কৰিব, তেওঁলোকে ন'টিফিকেশ্যন জাৰি কৰি দিব, আৰু সেই ন'টিফিকেশ্যন জাৰি কৰাৰ পিছত আপোনালোকে কি কৰিব পাৰিব, এপ্লাই কৰিব পাৰিব। তো আপোনালোকে ইয়াতে চাব পাৰে কোৱালিফিকেশ্যন কিমান লাগিব। আপোনালোকক মই আগতে কৈছোঁ, তথাপিও আকৌ কৈ দিছোঁ যে কোৱালিফিকেশ্যন আপোনাৰ লাগিব যে 8 পাছ হ'লেও হ'ব, মেট্ৰিক পাছ হ'লেও হ'ব, এভভ। মেট্ৰিকৰ হ'লে বেছি ভাল, মেট্ৰিক পাছ এণ্ড এভভ বেছি ভাল। 8 পাছৰ হ'লে সকলোতে এপ্লাই কৰিব নোৱাৰি, কিন্তু মেট্ৰিক পাছ হ'লে সকলোতে কি কৰিব পাৰি, এপ্লাই কৰিব পাৰি। নন ইঞ্জিনিয়াৰিং কোৰ্চছে, ইঞ্জিনিয়াৰিং কোৰ্চছে, নন ইঞ্জিনিয়াৰিং কোনবিলাক, ইঞ্জিনিয়াৰিং কোৰ্চ কোনবিলাক, সেই বিষয়ে মই অলৰেডি ভিডিঅ' বনাইছোঁ। ভিডিঅ'টো আপোনালোকে চেনেলটো ভিজিট কৰিলে পাই যাব। তাৰপিছত ফিজ ষ্ট্ৰাকচাৰটো কেনেকুৱা, গ'ভ ITIৰ কাৰণে কেনেকুৱা ফিজ ষ্ট্ৰাকচাৰ, NCVT SCVTৰ কাৰণে কেনেকুৱা, ক'ত কিমানখন ছিট আছে, সেইবিলাকৰ ভিডিঅ' অলৰেডি ভিডিঅ' বনোৱা হৈছে। তথাপিও নেক্সট যদি আৰু আপোনালোকৰ কিবা দৰকাৰী ভিডিঅ'ৰ প্ৰয়োজন হয়, কিবা ইম্পৰ্টেণ্ট ন'টিফিকেশ্যন আপোনালোকৰ লাগে, জানকাৰী আপোনালোকৰ লাগে, জাননী আপোনালোকৰ লাগে, তেতিয়াহ'লে কমেণ্ট বক্সত কমেণ্ট কৰিব পাৰে। আৰু মই আগতে এদিন কৈছিলোঁ যে কমেণ্টৰ ৰিপ্লাই লৈ এটা ভিডিঅ' বনাম, তো নেক্সট ভিডিঅ' আমাৰ কমেণ্টৰ ৰিপ্লাই লৈ আহিব। তো আপোনালোকে টেনশ্যন কৰিব নালাগে যে কমেণ্ট কোনে কোনে কৰিছিলে, সকলোৰে ৰিপ্লাই অলৰেডি মই দিছোঁৱে, কিছুমানৰ ৰিপ্লাই হয়তো মই দিব পৰা নাই। তো কমেণ্ট নেক্সট মই চেষ্টা কৰিম সকলোৰে ৰিপ্লাই দিবলৈ, আৰু প্ৰায়বিলাকৰ ৰিপ্লাই মই 99% ৰিপ্লাই দিয়ে দিওঁ। তো নেক্সট ভিডিঅ'ত আমি সেই বিষয়ে আলোচনা কৰিম, কমেণ্টৰ বিষয়ে। তো আজিলৈ ভিডিঅ'টো এইখিনিয়ে, ধন্যবাদ, সামৰিছোঁ।